ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মই যিটো ৰেগুলাৰিটি বেচিছত ভিডিঅ' দি আছো, সেইটো তোমালোকে ৰেগুলাৰিটি বেচিছত চাই আছা বুলি ভাবিছো। আৰু প্ৰত্যেকেই যিখিনি মই বস্তু ৰেগুলাৰিটি বেচিছত কৰাই গৈছো, সেইখিনি যাতে অনলাইন ক্লাছটোৰ থ্ৰুৱেদি তোমালোকে শিকিবলৈ যত্ন কৰা, ঠিক আছে? আৰু আমি ডে বাই ডে যিটো অনলাইন ক্লাছ, সেইটো ইম্প্ৰুভ কৰিবলৈ, অলপ হ'লেও ইম্প্ৰুভ কৰিবলৈ ট্ৰাই কৰি আছো। সেইটো কাৰণে এই এনেকুৱা এটা পেণ্ডেমিক ছিটুৱেশ্যনৰ মাজত তোমালোকে এই যিটো অনলাইন ক্লাছৰ থ্ৰুৱেদি আমি তোমালোকক বুজাবলৈ যত্ন কৰিছোঁ, সেইটোৰ লগত তোমালোকে নিজকে এডজাষ্ট কৰিবলৈ ট্ৰাই কৰিবা। লাহে লাহে প্ৰথমতে অলপ প্ৰব্লেম হ'ব, কিন্তু তাৰপিছত লাহে লাহে তোমালোকৰ কি হ'ব, প্ৰব্লেমবিলাক ফেচ কৰিবলৈ সুবিধা হ'ব। চোৱা, কোৱাড্ৰেটিক ইকুৱেশ্যন এটা আমি লৈছিলোঁ, কি লৈছিলোঁ, তাৰ জেনেৰেল ফৰ্মটো মই শিকাইছিলোঁ, এক্স স্কুৱাৰ প্লাছ ডি এক্স প্লাছ চি ইকুৱেলছ টু জিৰ', হুৱেৰ এ বি এণ্ড চি আৰ কনষ্টেণ্টছ এণ্ড এ নট ইকুৱেলছ টু জিৰ'। চ' এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেলছ টু জিৰ', তাৰ পৰা যেতিয়া আমি এক্সৰ ভেলুটো ডিটাৰমিন কৰিছিলোঁ, কিমান পাইছিলোঁ, এক্স ইকুৱেলছ টু মাইনাছ বি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কুৱাৰ মাইনাছ ফ'ৰ এ চি ডিভাইডেড বাই টুৱাইচ এ, হুৱেৰ এ এণ্ড বি এণ্ড চি আৰ কনষ্টেণ্টছ, ঠিক আছে? যিটো লাষ্ট ক্লাছত পঢ়িছিলোঁ টপিকৰ ওপৰত, সেইটো কি আছিলে আমাৰ, সাম অফ দি ৰুটছ আৰু প্ৰডাক্ট অফ দি ৰুটছ। যেতিয়া আমাৰ ৰুটকেইটা দিয়া থাকিব, যেতিয়া দুটা ৰুট দিয়া থাকিব এক্সপ্ৰেশ্যনত, সেই ৰুটকেইটা আমি ৰুটকেইটাৰ সহায়ত কেনেকৈ চাম উলিয়াব পাৰোঁ, কেনেদৰে যদি ৰুটকেইটা দিয়া থাকে কেনেকৈ সেই ইকুৱেশ্যনটো লিখিব পাৰোঁ, ঠিক আছে? সাম অফ দি ৰুটছৰ ফৰ্মুলা শিকিছিলোঁ, ফৰ্মুলা কি আছিলে, মানে কো মাইনাছ অফ কোএফিচিয়েণ্ট অফ এক্স ডিভাইডেড বাই কোএফিচিয়েণ্ট অফ এক্স স্কোৱাৰ, তাৰমানে কি মাইনাছ বি বাই ফৰ্মুলা আমি শিকাইছিলোঁ। আৰু প্ৰডাক্ট অফ দি ৰুটছ কিমান শিকাইছিলোঁ, চি ডিভাইডেড বাই, তাৰমানে কনষ্টেণ্ট টাৰ্ম ডিভাইডেড বাই কোএফিচিয়েণ্ট অফ এক্স স্কোৱাৰ, ঠিক আছে? এই বস্তুখিনি যেতিয়া আমি ডেভেলপ কৰিম, তেতিয়া আমি কি হয় এক্সপ্ৰেছ কৰিম, আমি আলফা আৰু বিটাৰ টাৰ্মখিনিক আমি কেনেকৈ কনষ্টেণ্ট টাৰ্মত এক্সপ্ৰেছ কৰিব পাৰোঁ। চাপ'জ আলফা আৰু বিটা দিয়া আছে, আমি সেইকেইটাক কিহত এক্সপ্ৰেছ কৰিব লাগে, এ বি আৰু চিত এক্সপ্ৰেছ কৰিব লাগে চিম্পল ফৰ্মত, ঠিক আছে? চাপ'জ আমাৰ ইয়াত দিয়া আছে, চোৱা তোমালোকে আলফা প্লাছ বিটা ইকুৱেলছ টু মাইনাছ বি বাই এ, আলফা বিটা ইকুৱেলছ টু কিমান, চি ডিভাইডেড বাই এ, ঠিক আছে? চ' তোমালোকৰ যেতিয়া আমি আলফা ডিভাইডেড বাই বিটা আৰু বিটা ডিভাইডেড বাই আলফাটো দিয়াম, তেতিয়া কি হ'ব, ইয়াত এলচিয়াম আহি যাব, কিমান এলচিয়াম আহি যাব, আলফা বিটা এলচিয়াম হ'ব, আৰু ওপৰত আহিব আলফা স্কুৱাৰ প্লাছ বিটা স্কুৱাৰ। এইটো কেনেকৈ আহিলে, চোৱা, থ্ৰী আৰু টু এলচিয়াম ল'লে কিমান হ'ব, ছিক্স, চ' দুইৰ লগত এইটো পূৰণ কৰিব লাগিব আৰু এই তিনিটোৰ লগত এই তিনিটো পূৰণ কৰিব লাগিব, চ' টু টু যা ফ'ৰ প্লাছ থ্ৰী থ্ৰী যা নাইন, ফ'ৰ প্লাছ নাইন ইকুৱেলছটো কিমান পালোঁ ওপৰত, থাৰ্টিন ডিভাইডেড বাই ছিক্স। আলফা স্কোয়ার প্লাস বিটা স্কোয়ার ভ্যালু আমি জানো কিমান আছিলে, আলফা প্লাস বিটা হোল স্কোয়ার মাইনাস টু আলফা বিটা ডিভাইডেড বাই আলফা বিটা, সো আলফা প্লাস বিটা জায়গাত কোন গিরা ভ্যালু পুট করব লাগিব, মাইনাস বি বাই আর আলফা বিটা জায়গাত সি ডিভাইডেড বাই এ, এ ভ্যালু থাকি করব লাগিব পুট করব লাগিব, তেতিয়া আমি এ এক্সপ্রেশন টু ভ্যালু পাই যাব। ইয়া যে এই ফর্মুলা আমি কিলে আনি লৈছো, আলফা প্লাস বিটা আর মাইনাস টুয়াইস আলফা বিটা, এই ভেলুকেইটা আলফা প্লাছ বিটাই কৈছোঁ মাইনাছ বি বাই আৰু আলফা বিটাই কৈছোঁ চি বাই, এই ভেলুটো যাতে ইয়াত আমি কি কৰিব পাৰোঁ, পুট কৰিব পাৰোঁ। চ' আলফা প্লাছ বিটা হ'ল স্কুৱাৰ, আলফা প্লাছ বিটা ভেলু কিমান আছিলে, আলফা প্লাছ বিটা ইকুৱেলছ টু মাইনাছ বি বাই হ'ল স্কুৱাৰ মাইনাছ টু ইনটু আলফা বিটা মানে চি বাই, আকৌ তলত কি আহিব, চি ডিভাইডেড বাই এ, ঠিক আছে? এইটো যেতিয়া আমি মাইনাছ স্কোৱাৰ প্ৰায় আঁতৰি যাব স্কোৱাৰ কৰিলে কি আহিব ভেলুটো, বি স্কোৱাৰ ডিভাইডেড বাই এ স্কোৱাৰ মাইনাছ টুৱাইচ চি ডিভাইডেড বাই এ, আৰু তলত আহিব চি ডিভাইডেড বাই এ, ওপৰত চোৱা এলচিয়াম এ স্কোৱাৰ আহিব, এ আৰু এ স্কোৱাৰ আছে এ স্কোৱাৰ আহিব, আৰু ওপৰত বি স্কোৱাৰ আহিব মাইনাছ টুৱাইচ চি এ, আৰু তলত আহিব চি ডিভাইডেড বাই এ, ঠিক আছে? বি স্কোৱাৰ মাইনাছ টুৱাইচ চি এ ডিভাইডেড বাই এ স্কোৱাৰ চি বাই এটো তাক উলিয়াই দিলে মাল্টিপ্লাই হৈ যাব, মাল্টিপ্লাই কৰিলে কি হ'ব, এ ডিভাইডেড বাই চি হৈ যাব, কি হৈ যাব, এ ডিভাইডেড বাই কি হৈ যাব আমাৰ, এ ডিভাইডেড বাই চি হৈ যাব, চি বাই এটো উল্টা কৰিছোঁ কি হৈ যাব, এ ডিভাইডেড বাই কি হৈ যাব, চি হৈ যাব। চ' ইয়াৰ এটাই আৰু ইয়াৰ এটাকে কাটি দিয়ে, দুটাই কাটি দিয়ে,
So আমাৰ কি হৈ যাব b স্কোৱাৰ মাইনাস 2ca ডিভাইডেড বাই c এনেদৰে কি কৰিব পাৰো আমি যিখিনি আমাৰ এক্সপ্ৰেচন দিয়া থাকিব কি এক্সপ্ৰেচন খিনি ভ্যালু খিনি ইন টার্মস অফ কনস্ট্যান্ট কি কৰিব পাৰো এক্সপ্ৰেচ কৰিব পাৰো তোমালোকে ৰিলেটিভ বেছত এনেকুৱা কিছুমান প্ৰবলেম মই দিছিলোঁ তোমালোকে প্ৰেক্টিচ কৰি যাবাচোন যি সকলে এখিনি বুজি পোৱা নাই সেইসকলৰ কাৰণে মই আজি ভিডিঅটো বনাম থেংক ইউ